আজি মই অসমৰ মুখ্যমন্ত্রী মহোদয়ে প্রদান করা অসমীয়াৰ সংজ্ঞা বিষয়ক লৈ কব বিচাৰিছো। যে অসমৰ মুখ্যমন্ত্রীয়ে প্রকাশ করা বিবৃতি মতে অসমীয়াৰ সংজ্ঞা চারিটা তেখেতে নির্ধারণ করেছে। তেখেতে কৈছে সাধারণ অসমীয়া হল যিসকল অসমত জন্মগ্রহণ করেছে আর অসমত অসমীয়া ভাষা সংস্কৃতি গ্রহণ করেছে, তেওঁলোক সাধারণ অসমীয়া। আৰু কৈছে যে আসুর মতে 1971 চনৰ 25 মাৰ্চৰ আগত অসমত থকা সকল অসমীয়া। আকৌ কৈছে যে বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদন মতে 1951 চনৰ জন্মগ্ৰহণ কৰা সকল অসমীয়া। আকৌ কৈছে যে তেওঁলোক গাঁৱৰ অসমীয়া, গাঁৱত যদি যিসকল 1951 চনৰ পৰা গাঁও অঞ্চলত আছে তেওঁলোক গাঁও অঞ্চলৰ অসমীয়া, কিন্তু পৌরসভাত থাকিলে 1951 চনৰ জন্মগ্ৰহণ কৰা লোকো অসমীয়া নহয়। আৰু কৈছে বৰাক উপত্যকাৰ কাৰণে 1951 চনৰ কথাটো নাই, সেইটো এই সংজ্ঞাৰ বাহিৰত। এনেকে চাব গ'লে অসমৰ মুখ্যমন্ত্ৰীয়ে অসমীয়াৰ সংজ্ঞা চাৰিটা নিৰ্ধাৰণ কৰিছে। হয়তো পৃথিৱীৰ কোনো দেশত কোনো জাতিৰ এনেধৰণৰ উদ্ভৱ সংজ্ঞা নাই যে এটা জাতি নিৰ্ধাৰণ কৰাৰ কাৰণে চাৰিটা সংজ্ঞা। একমাত্ৰ ভাৰতৰ অসম ৰাজ্য এনেকুৱা এখন ৰাজ্য যৰ মুখ্যমন্ত্ৰীয়ে এটা জাতিক ডিফাইন কৰিবলৈ চাৰিটা সংজ্ঞা নিৰ্ধাৰণ কৰিছে। এতিয়া তেখেতে কোৱা মতে 1971 চনৰ 25 মাৰ্চৰ আগত থকাখিনি অসমীয়া, এইটো অসম চুক্তিৰ 5নং দফা অনুসৰি তেওঁলোক অসমীয়া। আৰু তেখেতে কৈ আছে 6নং দফা অনুসৰি 51 চনৰ সকলো অসমীয়া। এতিয়া 6নং দফাত কিন্তু কোনো চন তাৰিখ উল্লেখ নাই, তাত অসমীয়াৰ কাৰণে নিজৰ ভাষা, তেওঁলোকৰ সংস্কৃতি আৰু এইবিলাক সংৰক্ষণৰ কথা কোৱা হৈছে। আচ্ছা ঠিক আছে, এতিয়া মুখ্যমন্ত্ৰীয়ে কোৱা মতে ধৰি ললোঁ যে অসম চুক্তিৰ 5নং দফা অনুসৰি 71 চনৰ আগত থকা সকল অসমীয়া, 6নং দফা অনুসৰি 51ৰ আগত থকা সকল অসমীয়া। আকৌ কৈ আছে গাঁৱৰ কাৰণে মাত্ৰ 51ৰ লোকসকল অসমীয়া, চহৰৰ কাৰণে নহয়। চহৰৰ কাৰণে কিমান চনৰ অসমীয়া সেইটো তেখেতে উল্লেখ নকৰিলে। আকৌ বৰাক উপত্যকা ইয়াৰ কাৰণে প্ৰযোজ্য নহয়। বৰাক উপত্যকাৰ কাৰণে কোন চনৰ অসমীয়া, নে বৰাক উপত্যকাৰ লোকসকল অসমীয়া নহয়, তেওঁলোকক অসমীয়া বুলিবই নোৱাৰি, অসমীয়াৰ সংজ্ঞাৰ পৰা আঁতৰত ৰাখিব লাগে নেকি? যদি বৰাক উপত্যকা অসমত হয়, অসমৰ অংগ যদি হয় আৰু বৰাক উপত্যকাৰ লোকসকল, তেনেহ'লে অসমীয়া কিয় নহ'ব আৰু তেওঁলোক কোন সংজ্ঞা অনুসৰি অসমীয়া হ'ব? এই নাভূত নাশ্ৰুত কথাবিলাক অসমৰ মুখ্যমন্ত্ৰীয়ে কৈ পেলাই নিজকে হাহিয়াতৰ পাত্ৰ কৰিছে। এতিয়া যদি অসমৰ কোনো লোকে ভাৰতৰ অন্য ৰাজ্যত যায় বা দিল্লীত যোৱাৰ পিছত যদি কয় আপুনি কোন বা আপুনি ক'ৰ পৰা আহিছে, তেওঁ তেতিয়া ক'ব লাগিব মই অসমৰ চহৰ অঞ্চলৰ অসমীয়া, নহ'লে মই অসমৰ গাঁও অঞ্চলৰ অসমীয়া, গাঁৱৰ অসমীয়া, চহৰৰ অসমীয়া নহয়। তাৰমানে গাঁৱত তেওঁ বা তেওঁৰ পূৰ্বপুৰুষ 51ৰ আগৰ পৰা আছে, গতিকে তেওঁ গাঁৱৰ অসমীয়া। চহৰত তেওঁ যদিও 51ৰ আগত তেওঁলোকৰ পৰিয়াল ধৰি ল'লে চহৰত আহি গ'ল, চহৰত আছে, কিন্তু তেওঁলোক অসমীয়া নহয়। গতিকে সেই একেটা পৰিয়াল যিসকল 51ৰ আগত গাঁৱত আছে তেওঁলোক গাঁৱৰ অসমীয়া, কিন্তু চহৰত আহি গ'ল, চহৰত অহাৰ কাৰণে 51ৰ আগত থাকিলেও তেওঁলোক অসমীয়া নহয়। গতিকে সেই লোকসকলে ভাৰতৰ অন্যান্য ৰাজ্যত গ'লে ক'ব লাগিব আমি অসমৰ গাঁৱৰ অসমীয়া, কিন্তু অসমৰ চহৰৰ অসমীয়া নহয়। মানে এনেধৰণৰ সংজ্ঞাবিলাক দি পেলাই মুখ্যমন্ত্ৰীয়ে কি এটা বেবেৰিবাং মানে এটা সূত্ৰ দাঙি ধৰিলে আৰু নিজকে হাহিয়াতৰ পাত্ৰ কৰিলে আমি বুজি নাপাওঁ। তেওঁলোকে কি কৰিব বিচাৰিছে, অসমখনক কলৈ লৈ যাব বিচাৰিছে, এই কথাবিলাক অলপ স্পষ্ট কৰি দিলে ভাল হয়। কাৰণ এতিয়া এই 4টা 5টা সংজ্ঞা যে এটা জাতিৰ দিছে, এতিয়া কোন অসমীয়াই বাহিৰত গৈ কি পৰিচয় দিব? এই ধৰণৰ কেৱল নিৰ্বাচনত ভোট পোৱাৰ কাৰণে ভোট বেংকৰ ৰাজনীতি কৰিবলৈ এনেধৰণৰ নাভূত নাশ্ৰুত কথা কোৱাতকৈ অসমত তেখেতে কৈছিল যিসকলে অসমক ভাল পায়, অসমত জন্মগ্ৰহণ কৰিছে, অসমক হাড়ে হিমজুৱে ভাল পোৱা, অসমীয়া ভাষা গ্ৰহণ কৰা লোকসকল, যিসকল অসম চুক্তিৰ অনুসৰি অসমৰ নাগৰিক হয়, তেওঁলোক অসমীয়া আৰু সকলোৱে আমি একেলগে অসমীয়া জাতি গঠন কৰোঁ, জাতিটোক আগুৱাই লৈ যাওঁ। এনেধৰণৰ এটা কথা মুখ্যমন্ত্ৰীয়ে কওক যাতে অসমীয়া জাতিক আৰু বিভাজন নকৰি, জাতিটোক আৰু থানবান নকৰি হিন্দুত্ববাদীসকলৰ
শ্রুতলিপিত অসমীয়া জাতিটক থানবান করে ইয়াত গেরুয়া হিন্দুত্ববাদ জাপি দেওয়ার যে ষড়যন্ত্র মুখ্যমন্ত্রী রচিছে এইবিলাক বাদ দি কক যে আমি যখন অসম চুক্তি অনুসরি অসমীয়া আমি সকলে অসমক সন্মিলিতভাবে আগুয়াই লৈ যাও অসমীয়া জাতিটক আমি শক্তিশালী রূপত প্রতিষ্ঠা করো এনেকা একটা কথা কই অসমীয়া জাতিটক রক্ষা করক আর আপনাদের জাতিটক ধ্বংস নকরিব এটা অনুরোধ জানাবো ধন্যবাদ।